কবিতাৰ শিৰোনাম আঘোণৰ কুঁৱলী, কবি কেশৱ মহন্ত। আঘোণৰ কুঁৱলীয়ে পাত ভেটি কৰিছে আমনি, একো কেনমনি। কুঁৱলী নথকা হলে দেখিলোহেঁতেন বা পতাহোন বৰণীয়া ধানৰ আচল, দেখিলোহেঁতেন বা লিহিৰি লিহিৰি ঢেৰ আঙুলিয়ে মুঠি মৰা কেচ কেচ চিকমিক খৰ কাঁচিবোৰ, দেখিলোহেঁতেন বা খোপা বন্ধা মূৰবোৰ ওপৰলে তুলিবৰে সময় নোপোৱা, দেখিলোহেঁতেন বা পতাহোন পথাৰত লঘু পৰিহাসময় হাঁহিবোৰ তেও হালধীয়া, অলপ দূৰৰ পৰা নোচোৱাৰ ভাও ধৰি চাবও টোপাৰিলোহেঁতেন, এই জাক দাউনিৰ মাজতে আছিলে নেকি সেউতিও মোৰ। আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমনি, একোকে নামনি। তথাপিও নোৱাৰিনে গম ল'ব বাৰু, এমুকুৰা তামোলৰ পিকৰঙা উঠে উঠে সোতৰ বছৰ হোৱা মুক্তুল আঘোণৰ ডালিমী দাঁতত ডাঙৰি বন্ধাৰ লগ বিচাৰি বিৰিঙা তেল আৰু হালধিৰ জাহ বুলি ঠেলা মৰা খিলখিল হাঁহি আঘোণৰ কুঁৱলীয়ে কৰিছে আমনি। আঘোণৰ পথাৰৰ দাউনিৰ কাম আছে মুঠি মুঠি কাঁচি ডাঙৰি ডাঙৰি কাম আছে, আঘোণৰ পথাৰত কাম আৰু কাম। আঘোণৰ আকাশেদি কোনোবা বিললি মন কাঁহি বনহাঁহ জাকি মাৰি গ'ল, আঘোণৰ আকাশতে উৰুলিৰ ৰাগি আছে ৰাগি আছে, আঘোণৰ আকাশত ৰাগি আৰু ৰাগি। আঘোণৰ পাতটোহে কুঁৱলীৰে ঢকা, মনহাঁহ খেদি খেদি বন শেষ হ'ল, আঘোণৰ কুঁৱলীয়ে বাট ভেটি ল'লে। বৌদেউ, আপুনি যে কৈছিল সেউতিৰ কথা, মোৰ কথা সেউতিক কৈছিলে জানো? আঘোণৰ কুঁৱলীত ধাননি লুকালে, আঘোণৰ কুঁৱলীয়ে দাৱনি ঢাকিলে, আঘোণৰ কুঁৱলীতে সেউতি হেৰালে, ডাঙৰি বান্ধিম বুলি তৰাজৰি তোলাতে থাকিল। ধন্যবাদ।